হ্যালো স্টুডেন্টস ওয়েলকাম টু মাই ক্লাস এই ভিডিওতে আমি আলোচনা করি ইলেভেন পয়েন্ট টু এক্সারসাইজের কোয়েশন টু কিন্তু তাৰ আগতে তোমালে ভালকে লক্ষ্য করা এটা ত্রিভুজের তিনিটা বাহু থাকে তো এটা বাহুৰ মাপ দিয়া আছে এটা কোণৰ মান দিয়া আছে ঠিক আছে আর দুটা বাহুৰ যুগ ফল আছে ইয়াৰ পিছর প্ৰশ্নটো ভালকে লক্ষ্য করা যে ইয়াতো যত এটা বাহুৰ যুগ দিয়া আছে আর এটা কোণৰ মান দিয়া আছে কিন্তু ইয়াত দিয়া আছে দুটা বাহুৰ পাৰ্থক্য দিয়া আছে ঠিক আছে পাৰ্থক্য মানে বিয়োগ ফল দুটা বাহুৰ বিয়োগ ফলটো দিয়া আছে গতিকে প্ৰথম আমি কুৱেশ্যন নম্বৰ ওৱানটো কৰোঁ যে এটা বাহুৰ মাপ দিয়া আৰু এটা কোণৰ মাপ দিয়া আছে আৰু দুটা বাহুৰ যোগফল দিয়া আছে এনেকুৱা ধৰণৰ কুৱেচনটো আমি কি ধৰণে কৰিম ঠিক আছে একেবাৰে সহজ ত' ষ্টাৰ্ট কৰোঁ আহা ত' ষ্টুডেণ্টছ প্ৰথমতে আমি স্কেলৰ সহায়ত ছেভেন চেণ্টিমিটাৰ জোখৰ এডাল ৰেখাখণ্ড আঁকি ল'ম ত' এয়া মই আঁকি ল'লোঁ জিৰ'ৰ পৰা ছেভেনলৈকে ছেভেন চেণ্টিমিটাৰ নিশ্চয় তোমালোকে এইটো জানা আঁকিবলৈ ত' ইয়াৰ নাম দিম আমি বি চি ঠিক আছে এতিয়া বি বিন্দুত বি কোনটো দিয়া আছে ছেভেণ্টি ফাইভ ডিগ্ৰী ত' বিন্দুত আমি ছেভেণ্টি ফাইভ ডিগ্ৰী আঁকিম কোনোবা যন্ত্ৰৰ সহায়ত এতিয়া ষ্টুডেণ্টছ আমি কোনোবা যন্ত্ৰৰ সহায়ত এই বিন্দুত আমি আঁকিবলৈ হ'লে এই কোনোবা যন্ত্ৰৰ এই দেখিছানে প্ৰটেক্টৰ বা কোনোবা যন্ত্ৰৰ এই মাজৰ বিন্দুটো দেখিছা এইফালৰ পৰা আঁচ আহিছে এইফালৰ পৰা আঁচ এইটো আমি বি বিন্দুৰ সৈতে মিলাই ল'ম আৰু এই আঁচটোৰ সৈতে এই আঁচটো মিলাই ল'ম ঠিক আছে ধুনীয়াকৈ মিলাই ল'লোঁ আমি মিলাই লৈ পেলাই এতিয়া আমি জিৰ' এইফালে আছে এই আঁচটোৰ সৈতে য'ত জিৰ' আছে এই জিৰ'টো লৈ ল'ম জিৰ' টেন টুৱেণ্টি থাৰ্টি ফ'ৰ্টি ফিফটি ছিক্সটি ছেভেণ্টি ছেভেণ্টি আৰু এইট্টিৰ মাজৰটো এইটো হ'ব চেভেণ্টি ফাইভ ঠিক আছে এতিয়া ষ্টুডেণ্টছ এই বিন্দুটো যে দি লৈছিলোঁ এই বিন্দুটোৰ পৰা এনেকৈ মিলাই মই এডাল দীঘলকৈ আঁচ আঁকি দিম এয়া মই আঁকি দিলোঁ দীঘলকৈ আঁচটো অকণমান দীঘলকৈ আঁকিছোঁ দেখিছা নিশ্চয় ইয়াত তাৰমানে আমাৰ বাহু দুটাৰ যুগ ফল তেৰ চেণ্টিমিটাৰ যে দিয়া আছিলে থাৰ্টিন চেণ্টিমিটাৰ সেই থাৰ্টিন চেণ্টিমিটাৰতকৈ অকণমান বেছি হ'ব লাগিব ঠিক আছে ত' এইফালে আমি নাম দিব পাৰোঁ নাম দি ল'লোঁ ইয়াতে এক্স বুলি ত' ষ্টুডেণ্টছ দেখা তেনেকুৱা হ'ব এতিয়া এইটো মই তেৰ চেণ্টিমিটাৰতকৈ বেছি লৈছোঁ দীঘল মই ক'লোৱেই হয়নে এতিয়া ইয়াৰ পৰা এইখিনিৰ পৰা ষ্টাৰ্ট কৰি আমি থাৰ্টিন চেণ্টিমিটাৰত এটা দাগ দি ল'ম এই মই দাগ দি লৈছোঁ থাৰ্টিন চেণ্টিমিটাৰত এতিয়া এই ডাক যে দি ল'লোঁ ইয়াৰ পৰা আমি চি বিন্দুলৈ সংযোগ কৰিম ঠিক আছে স্কেলৰ সহায়ত এয়া মই দেখুৱাই দিছোঁ মই মোবাইলৰ দ্বাৰা যিহেতু ভিডিঅ'বিলাক শ্বুট কৰোঁ গতিকে মোবাইলত দেখুৱাবলৈ অকণমান অসুবিধা হৈ আছে তথাপিও মই দেখুৱাবলৈ চেষ্টা কৰি আছোঁ নিশ্চয় তোমালোকে বুজিবলৈ চেষ্টা কৰি আছা গতিকে এইখিনিত মই নাম দিম এতিয়া ডি ঠিক আছে ইয়াত নাম দিলোঁ ডি এতিয়াও আমি এই বিন্দুটো বিচাৰি পোৱা নাই আমাৰ ত্ৰিভুজু আছিলে এ বি চি আমাক বি চি টো দিয়া আছিলে গতিকে বি চি বিন্দু পাই গৈছোঁ এই বিন্দুটো পোৱা নাই এতিয়া আমি কি কৰিব লাগিব এই কোণৰ সমানকৈ এইটো ভূমি হিচাপে লৈ ইয়াতে এই কোণৰ সমানকৈ আমি বনাই ল'ব লাগিব কেনেকৈ বনাম আমি এই মই ছিটটো ঘূৰাই লৈছোঁ এনেকৈ ঠিক আছে নিশ্চয় দেখা পাই আছা মই অকণমান জুম কৰি ল'ম এতিয়া এতিয়া মই এই ডি পিণ্ডুত কম্পাছৰ কাটাটো ভৰাম আৰু এনেকুৱাকৈ এটা বিত্তচাপ এটা আঁকি ল'ম এয়া আঁকি ল'লোঁ ঠিক আছে এতিয়া এই জোখটো কম্পাছৰ কাটাটো আৰু পেঞ্চিলটো যিটো জোখ আছিলে ফাঁক আছিলে এই ফাঁকটো আমি সলনি নকৰাকৈ আনি এই চি বিন্দুৰ পৰা আকৌ আঁকিম চি বিন্দুৰ পৰা এইফালে এই বাহুটো কটাকৈ এয়া বনাই ললোঁ ঠিক আছে এতিয়া আমি কি কৰিম এই যে এই বাহুটোৰ পৰা এই বাহুটো লৈ এই যে দাগটো মাৰিছিলোঁ এইখিনিত কিমান ফাঁক আছে এইটো আমি জুখি ল'ম এনেকৈ কৰি এয়া চোৱা নিশ্চয় দেখা পাইছা মই সম্পূৰ্ণকৈ মিলাই লৈছোঁ হয়নে এতিয়া ষ্টুডেণ্টছ এই জোখটো আনি এই যে এই বিত্তচাপটো আঁকিছিলোঁ তো এই বৃত্তচাপে এই ৰেখাডালক য'ত কাটিছে তাতে মই কম্পাছৰ কাটাটো ভৰাই দিলোঁ আৰু আগৰ চাপটোক মই এনেকৈ কাটিবলৈ চেষ্টা কৰিছোঁ এয়া কাটি দিলোঁ ঠিক আছে এতিয়া এই যে কটা বিন্দুটো যিটো এই বিন্দুটো চেদ বিন্দুটো চিৰ পৰা এডাল ৰেখা আনি পেলাই এনেকৈ ৰশ্মি এডাল এনেকৈ বাহিৰ কৰি দিম ঠিক আছে এইটো চোৱা স্কেলৰ সহায়ত মই চি বিন্দুৰ পৰা এই ছেদ বিন্দুটোৰ মাজেদি এনেকৈ কৈ পাৰ কৰি দিলোঁ পাৰ হৈ যাওঁতে এই চি ৱাই ৰশ্মিডালে এই যে বি ডি বাহুটোক ক'ত কাটিছে ইয়াতে কাটিছে এইটোৱে হৈ গ'ল আমাৰ এ বিন্দুটো যিটো আমি বিচাৰিছিলোঁ এই এ বি চি ত্ৰিভুজটোৱে আমাৰ আঁকিবলগীয়া ত্ৰিভোজ য'ত বি কোনটো আছিলে ছেভেণ্টি ফাইভ ডিগ্ৰী হয়নে আৰু বি চিৰ মানটো ছেভেন চেণ্টিমিটাৰ আছিলে তো ভালক এ এছাড়া মানে ঘুড়ায় পেলায় দেখাই দিছ ঠিয়ক ঠিক আছে তো এইটো আঁকার পিছত আমার এই আঁকিবলগে ত্রিভুজই এই এ বি সি ত্রিভুষই ঠিক আছে এটা আমি অঙ্কন প্রণালীটাও লিখিব লাগিব আমি কি কি করল মানে দি দিয়ে আসুন পৰা প্রথমতে আমি বি সিডাল আঁকিছিলাম সেভেন সেন্টিমিটার যান জোখ দিয়ে সিমান সেন্টিমিটার আঁকিম ঠিক আছে তারপর বি বিন্দুত আমি সেভেন্টি ফাইভ ডিগ্রি কোণ আঁকিল তার মানে এই সি বি এক্স এফালে উপর এক্স দিয়েছিল নাম হয়নে তো সি বি এক্স এইটু সেভেন্টি ফাইভ ডিগ্রি হলনে তারপর আমি এই বি এক্স রশ্মিত বি এক্স রশ্মি মানে ইয়ারপর ইয়ালই বি এক্স রশ্মিত আমি ইয়ারপ্রামি জুখি তের সেন্টিমিটার দূৰত আমি দাগ এটা দি লৈছোঁ ঠিক আছে তের সেন্টিমিটার কে লই থার্টিন সেন্টিমিটার কেনন আবি প্লাস এসি থার্টিন সেন্টিমিটার দিয়া আছে তো ইয়ারপা আকৌ কি কৰিলোঁ আনি পেলায় সি বিন্দুত আমি দিলোঁ হয়নে এতিয়া আমি এই কোণটো কিমান আছে সেই কোণৰ সমানকৈ আমি এই বাহুৰটোক লৈ পেলাই চি বিন্দুৰ পৰা আমি ইয়াতে এটা কোণ বনাই ল'ব লাগে তো কোণৰ জোখবিলাক মই দেখুৱালোঁ প্ৰথমতে আমি ইয়াৰ পৰা কম্পাছৰ সহায়ত যিকোনো জোখেৰে এটা ইয়াতে দাগ দিলোঁ সেই জোখটো আনি চি বিন্দুৰ পৰা আমি ইয়াতে দাগ মাৰিলোঁ হয়নে তাৰপিছত এইটো কিমান ফাঁক আছে কম্পাছৰ সহায়ত আমি জোখি আনি ইয়াৰ পৰা আকৌ এই আগৰ যিটো বিত্তচাপ আছিলে তাক আমি কটাকৈ এনেকুৱাকৈ সৰুকৈ দাগ এটা দি লৈছিলোঁ তো শ্বেদ বিন্দুটো পোৱাৰ পিছত চি বিন্দুৰ পৰা এডাল ৰশ্মি এই বিন্দুটোৰ মাজেদি চেদ বিন্দুৰ মাজেদি এনেকুৱাকৈ উলিয়াই দিলোঁ চি ৱাই নাম দিলোঁ ৱাই নাম দিলোঁ এইফালে এই চি ৱাইডালে বি ডি বা বি এক্স ৰশ্মি ক'ত কাটিছে এই বিন্দুত কাটিছে ত' আমি এই বিন্দুটোৱে বিচাৰি আছিলোঁ কাৰণ আমাৰ বি চি টো আমাক দিয়ে আছিলে এ পালেহে আমি এ বি চি ত্ৰিভুজ হ'ব আমাৰ হয়নে গতিকে এই বিন্দুটো আমি পাই গ'লোঁ এইটোৱে হৈ গ'ল আমাৰ আঁকিবলগীয়া ত্ৰিভুজটো এতিয়া ষ্টুডেণ্টছ মই কাষতে অংকনৰ ধাপ বা অংকনৰ প্ৰণালী আমি কি কি কৰিলোঁ অংকন প্ৰণালী বুলি কোৱা যায় বা অংকনৰ ধাপ বুলি কোৱা যায় এই গোটেইখিনি মই লিখি দিছোঁ মই পাঁচটা পইণ্টত লিখিছোঁ এই কথাখিনি তোমালোকৰ নিজৰ কথামতেও লিখিব পাৰা কিন্তু ধাপকেইটা কিন্তু একে হ'ব লাগিব মানে ষ্টেপ বাই ষ্টেপ যেনেকৈ কৰিছোঁ আমি তেনেকৈ এই পইণ্টকেইটা লিখিব লাগে আৰু এটা কথা কৈ দিওঁ ষ্টুডেণ্টছ মই অংকনটো কৰিলোঁ আৰু অংকনৰ ছাইডতে এইখিনি লিখিছোঁ তোমালোকে কিন্তু এনেকৈ কেতিয়াও নকৰিবা মই কেৱল কাগজ বচাবৰ কাৰণেহে কৰিছোঁ তোমালোকে প্ৰথমতে অংকনটো কৰি ল'লা আৰু অংকনৰ তলতে এইখিনি কথা লিখি যাবা মই জুম কৰি দেখুৱাই দি আছোঁ এতিয়া ভালকৈ চাই যোৱাচোন ষ্টুডেণ্টছ আমি যি যি কৰিলোঁ সেয়াই আমি লিখিছোঁ নে নাই ইয়াত চোৱা অংকন প্ৰণালী এক নম্বৰ বি চি ইকুৱেল ছেভেন চেণ্টিমিটাৰ চি এম মানে চেণ্টিমিটাৰ ৰেখাখণ্ড আঁকি লোৱা হ'ল দুই নম্বৰ পইণ্টত লিখিছোঁ বি বিন্দুত চি বি এক্স এইটো কোনৰ চিন চি বি এক্স কোন ইকুৱেল ছেভেণ্টি ফাইভ ডিগ্ৰী কোন আঁকি লোৱা হ'ল ঠিক আছে তাৰপিছত তিনি নম্বৰ পইণ্টত লিখিছোঁ বি এক্সৰ পৰা এ বি প্লাছ এ চি ইকুৱেল থাৰ্টিন চেণ্টিমিটাৰ সমানকৈ লৈ ডি বিন্দু দিয়া হ'ল ঠিক আছে এইটো ডি বিন্দুটো আমি তেনেকৈ দিছিলোঁ হয়নে তেৰ চেণ্টিমিটাৰ বিন্দুৰ পৰা আমি এয়া মই দেখুৱাই দি আছো আকৌ বি বিন্দুৰ পৰা আমি কিমান লৈছিলোঁ ইফালে ওপৰলৈ থাৰ্টিন চেণ্টিমিটাৰ ওপৰত আমি দাগ এটা দি পেলাই ডি বিন্দু দি লৈছিলোঁ হয়নে ডি বিন্দুটো দিয়াৰ পিছত আমি কি কৰিছিলো চি ডি সংযোগ কৰি দিছিলো হয়নে এই চি বিন্দুৰ পৰা এনেকৈ লৈ গৈ পেলাই ডি বিন্দুটোত তাৰপিছত আমি কি কৰিছিলোঁ বি ডি চি কোনৰ সমানকৈ এইটো কোনৰ চিন সেইকাৰণে মই কোন বুলি ক'ম বি ডি চি কোনৰ সমানকৈ ডি চি ৱাই কোন অংকন কৰা হ'ল আমি তেনেকৈ ডি চি ৱাই কোন আঁকি লৈছিলোঁ হয়নে তাৰপিছত চি ৱাই ডি চি ৱাই কোন আমি যেতিয়া এইটো এইফালে চোৱা এয়া ৱাই আছিল নে হয়নে এইফালে এই কোনটো আকোঁতে এইটো গৈ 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 এইফালে পাৰ হৈ যাওঁতে এই বি ডি বাহুটোক এই বিন্দুত কাটিছিল হয়নে এই কথাখিনিকে ইয়াতে লিখা হৈছে চোৱা বি ডি চি কোণৰ সমানকৈ ডি চি ৱাই কোন অংকণ কৰা হ'ল চি ৱাই বি ডিক এই বিন্দুত কাটিছে এতেকে ত্ৰিভুজ এইটো ত্ৰিভুজৰ চিন ত্ৰিভুজ এ বি চি এই আঁকিবলগীয়া ত্ৰিভুজটো এইখিনিলৈকে লিখিলে হৈ গ'ল ঠিক আছে তো আশা কৰোঁ তোমালোকে ভিডিঅ'টোত যিখিনি মই বুজালোঁ এইখিনি তোমালোকে নিশ্চয় বুজি পাইছা কিছুমান অসুবিধা আছে মই মোবাইলৰ দ্বাৰা যিহেতু ভিডিঅ'কেইটা বনাওঁ ভালকৈ মই হয়তো দেখুৱাব পৰা নাই তথাপিও যিমান পাৰোঁ মই ভালকৈ দেখুৱাবলৈ চেষ্টা কৰিছোঁ যাতে তোমালোকে ধৰিব পাৰা বুজি পোৱা গতিকে তোমালোকে এই ধৰণে আঁকিবলৈ চেষ্টা কৰিবা ত' আজিলৈ মই ইমানতে সামৰিছোঁ থেংক ইউ ষ্টুডেণ্টছ কিপ ৱাচিং মাই চেনেল